নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। দ্রুত সংবাদলৈ আগবঢ়াৰ পৰিৱৰ্তে এই মুহূৰ্তত দিব বিচাৰিছো এটা ব্রেকিং নিউজ, এটা বিগ ব্রেকিং নিউজ। পুনৰ মেট্রিক পৰীক্ষাত বিসংগতি। পৰীক্ষা কেন্দ্ৰ থাল সলনি হল প্ৰশ্ন কাকত, সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত বিতৰণ। কোকৰাঝাৰৰ এম হিম্মত সিংকা হাইস্কুলত ঘটিল এই অঘটন। 27 ফেব্ৰুৱাৰীত আছিল সাধাৰণ বিজ্ঞানৰ পৰীক্ষা, কিন্তু সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ ঠাইত আজি প্ৰশ্ন কাকত বিতৰণ কৰা হল সমাজ বিজ্ঞানৰ। পুনৰ জনাইছো, আজি সমাজ বিজ্ঞানৰ পৰীক্ষা আছিল, সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত বিতৰণ কৰা হল। কোকৰাঝাৰৰ এম হিম্মত সিংকা হাইস্কুলত ঘটিল এই আজব কাণ্ড। 27 ফেব্ৰুৱাৰীত আছিল সাধাৰণ বিজ্ঞানৰ পৰীক্ষা, কিন্তু আজি এই প্ৰশ্ন কাকত বিতৰণ কৰা হল। সমাজ বিজ্ঞানৰ পৰিৱৰ্তে সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত বিতৰণ কৰা হল এই পৰীক্ষা কেন্দ্ৰত। পুনৰ মেট্ৰিক পৰীক্ষাত বিসংগতি। পহিলা দিনটোতো বিতৰ্ক, এফালে যদি নকলৰ পয়ভৰ, আনফালে পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টাৰ পিছতে ইংৰাজীৰ প্ৰশ্ন কাকত ভাইৰেল হোৱাৰ অভিযোগ, আৰু তাৰ পিছত আজি সাধাৰণ সমাজ বিজ্ঞানৰ পৰীক্ষাটো একেই বিতৰ্ক। আজি সমাজ বিজ্ঞানৰ পৰিৱৰ্তে সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত বিতৰণ কৰা হল পৰীক্ষাৰ্থীসকলৰ মাজত। এয়া কোকৰাঝাৰৰ এম হিম্মত সিংকা হাইস্কুলত এই ঘটনা সংঘটিত হৈছে। মেট্ৰিক মানে বিতৰ্ক, এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি মেট্ৰিক আৰু বিতৰ্ক, এইবেলিও তাৰ ব্যতিক্ৰম নহল। পহিলা দিনটোৰ পৰা অনেক বিতৰ্কৰ মাজেৰে আৰম্ভ হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা। পহিলা দিনটোতো পশ্চিম কাৰ্বি আংলঙৰ এটা পৰীক্ষা কেন্দ্ৰত অসমীয়াৰ প্ৰশ্ন কাকতৰ পৰিৱৰ্তে সমাজ বিজ্ঞানৰ প্ৰশ্ন কাকত আহিছিল, অসমীয়াৰ প্ৰশ্ন কাকত আহিছিল ইংৰাজীৰ পৰিৱৰ্তে। আৰু ঠিক তেনেদৰে আজি সমাজ বিজ্ঞানৰ পৰীক্ষাত সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত বিতৰণ কৰা হল পৰীক্ষাৰ্থীসকলৰ মাজত, যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অভিভাৱক পৰীক্ষাৰ্থীসকলৰ মাজত আৰু সচেতন মহলত। এবাৰ আগবাঢ়িছো দ্ৰুত সংবাদৰ মাজলৈ। গুৱাহাটীৰ জি এছ ৰোডত শিহৰণকাৰী পথ দুৰ্ঘটনা। News18ৰ হাতত এক্সক্লুচিভ ভিডিঅ'। দ্ৰুতবেগী বাহনে মহতিয়াই নিলে পদপথৰ ৰেলিং, বাহনৰ খুন্দাত উভালি পৰিল পথৰ দাঁতিত থকা গছ। এই দুৰ্ঘটনাত আহত দুজনকৈ লোক। দুৰ্ঘটনাক আৰক্ষীয়ে গাপ দিয়াৰ অপচেষ্টা। দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল 3 সুৰামাপ্ত যুৱক যুৱতী। সুৰাৰ ৰাগীত মাতাল হৈ তীব্ৰ বেগত বাহন চলোৱাৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ ৰাইজৰ। উল্লেখযোগ্য যে মহানগৰীৰ ৰাজপথত নিশা হলেই আৰম্ভ হয় একাংশ তীব্ৰবেগী বিলাসী বাহনৰ দৌৰাত্ম। গুৱাহাটীৰ জি এছ ৰোডত যুৱতী অপহৰণৰ চেষ্টা। কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা। 4 যুৱকৰ চাৰিচকীয়া বাহনেৰে আহিছিল 4 যুৱকৰ দল। AS01FK4199 নম্বৰৰ বাহনখনেৰে আহিছিল যুৱকৰ দলটো। বাহনখনৰ গৰাকী হৈছে পাঞ্জাবাৰীৰ হীৰকজ্যোতি পাঠক। নিশা যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতিয়াই নিলে আন এজন যুৱকক। অপহৰণকাৰীৰ বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কি নামৰ যুৱকজন। বাহনৰ খুন্দাত আহত বিষ্ণু কাৰ্কিয়ে ঘটনা সন্দৰ্ভত ভঙাগড় থানাত দাখিল কৰে এজাহাৰ। তৈলনগৰী তথন্ত ডিগবৈ দুলিয়াজান সংযোগী পথত দলং ভগাৰ বাবে ৰাইজৰ হাহাকাৰ। ডিগবৈ আৰু দুলিয়াজানৰ দৰে অভিযানত অঞ্চলতে ভগা দলঙৰ বাবে ৰাইজে জীয়াতু ভুগিবলগীয়া হলে ৰাজ্যৰ আন ঠাইত কি হ'ব বুলি প্ৰশ্ন একাংশৰ। পূৰ্বেও কেইবাবাৰো ভাঙিছিল দলংখন, ভঙা দলংখন অইল কৰ্তৃপক্ষই সাজি দিয়া ঢে পোহৰলৈ সেইবাৰলৈ ৰক্ষা পৰিছিল ৰাইজ। এইবাৰ দলংখন পুনৰ ভাগি যোৱাত আগৰ দৰে নিষ্ক্ৰিয় হৈ আছে লোকনিৰ্মাণ বিভাগৰ লগতে স্থানীয় প্ৰশাসন। শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক শ্ৰেণীত নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে দীঘলীয়া শাৰী। সন্তানৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে নিশাৰে পৰা বিদ্যালয়ত শাৰী পাতিছে অভিভাৱকে। মহানগৰীত অব্যাহত ভূমাফিয়াৰ সন্ত্ৰাস। দক্ষিণ গাঁৱৰ এটা পৰিয়ালক ভূমাফিয়াৰ ভাবুকি। গৃহস্থক দাবী ধমকিৰে ঘৰ খালী কৰাৰ অভিযোগ। গুৱাহাটী লখৰা, ৰিহাবাৰী, নলাপাৰা আদি অঞ্চলসমূহত দীৰ্ঘদিনৰে পৰা অব্যাহত আছে ভূমাফিয়াৰ দপদপনি। পল্টন বজাৰ, বশিষ্ঠ, পাণবজাৰ থানাত বহু মাটি দালালৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ। কেন্দ্ৰৰ প্ৰস্তাৱৰ অন্তত আলোচনাত ভাগ লোৱা কৃষক নেতাই সাময়িকভাৱে প্ৰতিবাদ বিৰত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰে। দুদিনৰ বাবে প্ৰতিবাদ স্থগিত ৰাখি নেতৃত্বই অন্যান্য কৃষক প্ৰতিনিধিৰ সৈতে বিষয়টো আলোচনাত মিলিত হ'ব। একে সময়তে কেন্দ্ৰৰ প্ৰস্তাৱে কৃষকসকলক কিমান উপকৃত কৰিব সেই বিষয়ে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব আৰু তাৰ পাছতে পৰৱৰ্তী পদক্ষেপৰ কথা জনাব। কিন্তু কেন্দ্ৰৰ প্ৰস্তাৱ মনঃপুত নহ'লে 21 ফেব্ৰুৱাৰীত কৃষকে পুনৰ আৰম্ভ কৰিব দিল্লীত চলোৱা প্ৰতিবাদী কাৰ্যসূচী। এতিয়াও সন্ধানহীন অসম অৰুণাচল সীমান্তৰ অপহৃত 3 মহৰী। সন্দেহযুক্ত উগ্ৰপন্থীৰ অপহৰণৰ কয়লা ব্যৱসায়ীৰ মহৰী হিচাপে কৰ্মৰত লোক 3জন। ঘটনাত আলফা স্বাধীন আৰু NSEN জড়িত থকাৰ সন্দেহ।
হাইকমাণ্ডৰ নিৰ্দেশ মানি দিল্লীত ভূপেন বৰা আজি দিল্লীলৈ ৰাওনা হ'ব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ঠ বসন্ত দাসে বিজেপিক সমৰ্থন জনোৱাৰ পাছতে হাইকমাণ্ডৰ ৰোষত পৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব আজি খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছৰ উদ্বোধনী অনুষ্ঠান সন্ধ্যা সৰুসজাইৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত আৰম্ভৰ পূৰ্ণ অনুষ্ঠান উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰ বেংগালুৰুত সোণ চুৰি কৰি নগাঁৱত গ্ৰেপ্তাৰ চোৰ নগাঁৱৰ লাখোৱা ৰোডৰ পৰা বেংগালুৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰদীপ মণ্ডল নামৰ এটা দুৰ্ধৰ্ষ চোৰক বেংগালুৰুৰ পৰা আধা কেজি ওজনৰ সোণ চুৰি কৰি আনিছিল প্ৰদীপ মণ্ডলে মৰিয়নীৰ নিখোজ ছাত্ৰীৰ বেংগালুৰু কানেকশ্যন বেংগালুৰুত সন্ধান লাভ কৰিছে মৰিয়নীৰ পৰা নিখোজ ছাত্ৰীয়ে দুগৰাকী নহয় মৰিয়নীৰ পৰা মুঠ পাঁচগৰাকী ছাত্ৰী গৈছিল বেংগালুৰুলৈ শনিবাৰে নিশা নিখোজ অনুষ্কা কোচে পৰিয়াললৈ ফোন কৰাৰ পিছতে পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য নাগাজাংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুটিয়াক বেংগালুৰুলৈ যোৱাত সহায় কৰিছিল প্ৰীতিশাৰ ৰে নামৰ এগৰাকী যুৱতীয়ে প্ৰীতিশাই অনুষ্কা আৰু গায়ত্ৰীক টকা প্ৰদান কৰা বুলি পোহৰলৈ আহিছে তথ্য বিশ ফেব্ৰুৱাৰীত ছাত্ৰীকেইগৰাকী বেংগালুৰুৰ পৰা ঘৰলৈ উভতিব ফোনযোগে পৰিয়ালক জনালে অনুষ্কা গুৱাহাটীৰ মাছখোৱা খেলপথাৰত ক্ৰিকেট টুৰ্ণামেণ্ট লাখটকীয়াৰ চাহিদা মাৰ্কেটৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ক্ৰিকেট প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে গুৱাহাটীৰ কেইবাটাও দল গহপুৰত চৰকাৰী শৌচালয় নিৰ্মাণত ব্যাপক দুৰ্নীতি গহপুৰৰ সোণাপুৰ গাঁও পঞ্চায়তৰ কুকুৰজান গাঁৱত সংঘটিত হৈছে এই ব্যাপক দুৰ্নীতি শৌচাগাৰ নিৰ্মাণৰ নামত এখন দৰ্জা নিৰ্মাণ কৰি ফটো মাৰি ধন আদায় কৰিছে একাংশ ঠিকাদাৰে জাগিৰোডৰ সমাজসেৱক তথা কিতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অন্যতম প্ৰতিষ্ঠাপক নন্দলাল উপাধ্যায়ৰ মৃত্যুবাৰ্ষিকী শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত নন্দলাল উপাধ্যায়ৰ আৱক্ষ মূৰ্তিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰে অভিনেতা যতীন বৰা আৰু কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকা গহপুৰৰ হেলেমগুৰি প্ৰাথমিক বিদ্যালয়ত সম্প্ৰদায়ৰ উৎসৱৰ আয়োজন আমতলা সমল কেন্দ্ৰৰ নখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হয় সম্প্ৰদায়ৰ উৎসৱ কণ কণ শিক্ষাৰ্থীসকলক জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি পৰিচয় কৰি দিয়াৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হয় এই উৎসৱ সম্প্ৰদায় উৎসৱৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলেও নিজা নিজা জাতি জনগোষ্ঠীৰ সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশ লয় শিক্ষাৰ্থীসকলৰ মাজত গীত নৃত্য কবিতা আবৃত্তি আদি প্ৰতিযোগিতাও অনুষ্ঠিত হয় কলিয়াবৰৰ বাগৰিত ভয়ংকৰ পথ দুৰ্ঘটনাত যাত্ৰীবাহী বাছ আৰু কিয়া বাহনৰ মুখামুখি সংঘৰ্ষ নিয়ন্ত্ৰণ হেৰুৱাই কিয়া বাহনখনে খুন্দা মাৰি নৈশ বাছখনত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত কিয়া বাহনখনৰ চালকসহ আৰু এজন লোক আহত দুয়োজনক অতি সংকটজনক অৱস্থাত জখলাবন্ধা অসামৰিক চিকিৎসালয়ত ভৰ্তি গোলাঘাটৰ পৰা গুৱাহাটী অভিমুখী আছিল নাম্বৰ নামৰ যাত্ৰীবাহী বাছখন বাছখনৰ নম্বৰ AS05AC1600 আৰু কিয়া চেল্টছ বাহনখনৰ নম্বৰ AS01EY 6665 টিংখাঙৰ বাঘমৰা গ্ৰেজিঙত কোটি টকীয়া জলজীৱন মিছন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত ভাগি পৰিছে পানী যোগান আঁচনিৰ প্ৰকল্পৰ খুঁটাসমূহ গুৱাহাটীৰ জে পি ইনফ্ৰা নামৰ কোম্পানীটোৱে নিৰ্মাণ কৰিছিল কোটি টকীয়া জলজীৱন মিছন আঁচনিৰ প্ৰকল্প জামুগুৰিহাটৰ নদুৱাৰ শিক্ষাখণ্ডৰ অধীনৰ নবিল প্ৰাথমিক বিদ্যালয়ত শৈক্ষিক সজাগতা শিবিৰ ECCEৰ অধীনত শৈশৱ শিক্ষা যতনৰ ওপৰত অনুষ্ঠিত হয় শৈক্ষিক সজাগতা শিবিৰ শিলচৰৰ তাৰাপুৰৰ শিৱবাৰী পথত সংঘটিত বিধ্বংসী অগ্নিকাণ্ডত চিলিণ্ডাৰ বিস্ফোৰণ অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ব্যস্ততা বাঢ়িছে প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছৰ হৈ কোন প্ৰাৰ্থীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ চলিছে চৰ্চা এইবাৰ চৰ্চাত আছে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা বনশ্ৰী গগৈৰ নাম সোণাৰীৰ অসম নাগালেণ্ড সীমান্তত সক্ৰিয় গৰু চুৰি চক্ৰ ৰাইজে কৰায়ত্ত কৰিলে দুটা গৰু চোৰক ধৃত চৌদুটা চোৰ চাহা আৰু মইনা খাৰিয়া ৰাণী গৰৈমাৰী ডাম্পাৰৰ খুন্দাত এজন বাইক আৰোহীৰ মৃত্যু মৃত লোকজনৰ পৰিচয় বৰ্তমানলৈকে জানিব পৰা হোৱা নাই ঘটনাস্থলীত উপস্থিত ৰাণী আৰক্ষী আৰু স্থানীয় লোক গুজৰাটৰ ওখা আৰু বেদ দ্বাৰকা সংযোগী দলং মুকলি কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে ফেব্ৰুৱাৰী 25 তাৰিখে মুকলি হ'ব 2 কিলোমিটাৰ 750 মিটাৰ দৈৰ্ঘ্যৰ দলংখন কংগ্ৰেছত অব্যাহত আছে ইটোৰ পিছত সিটো খহনীয়া এইবাৰ তিতাবৰত কংগ্ৰেছ দল ত্যাগ কৰিলে প্ৰদেশ কংগ্ৰেছৰ এজন নেতাই প্ৰদেশ কংগ্ৰেছৰ যুটীয়া সম্পাদক ৰাতুল কৰ্মীয়ে পদত্যাগ কৰে কংগ্ৰেছ দল কংগ্ৰেছ এৰাক লৈ বিধায়ক আব্দুৰ ৰহিম আহমেদে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া কংগ্ৰেছ দল এৰাটো সম্পূৰ্ণ মিছা বুলি মন্তব্য আব্দুৰ ৰহিম আহমেদৰ বিজেপিয়ে কংগ্ৰেছ শক্তিহীন কৰাৰ পৰিকল্পনা কৰিছে
মৰাণত এটি ছবছৰীয়া কণমানি কন্যা শিশু উদ্ধাৰ মৰাণ নগৰৰ মৰাণ মেডিকেল চেণ্টাৰৰ সমীপৰ পৰা উদ্ধাৰ কৰা হয় কণমানিটি চন্দ্ৰপুৰৰ হাজংবাৰীত সংঘটিত হোৱা ভয়ংকৰ অগ্নিকাণ্ডত জাহ গ'ল এটা বাসগৃহ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হয় এই অগ্নিকাণ্ড মানক বৰগোহাঁই ক্ষমাদান মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দানৰ ৰদ আলফা স্বাধীনৰ আত্মসংশোধনৰ সুবিধাৰ বাবে পৰেশ বৰুৱালৈ লিখিত আবেদন ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰাই নকৰাৰ প্ৰতিশ্ৰুতি পাঁচ বছৰলৈ সংগঠনৰ সদস্য পদৰ অযোগ্য ঘোষণা এবছৰ শাৰীৰিক শ্ৰমদানৰ শাস্তি চাৰি বছৰ নিৰীক্ষণত থাকিব মানক বৰগোহাঁই ডি আৰ পিৰ বিৰাল্লিছ কিলোমিটাৰ মাৰাথন উদ্বোধন কৰে আই এ এছ ৰবি কোটা একৈশ কিলোমিটাৰ মাৰাথন উদ্বোধন কৰে ডিজিপি জি পি সিং দহ কিলোমিটাৰ মাৰাথন উদ্বোধন কৰে মুখ্য সচিব পৱন বৰঠাকুৰে আৰু পাঁচ কিলোমিটাৰ মাৰাথন উদ্বোধন কৰে মন্ত্ৰী নন্দিতা গাৰ্লছাই চামগুৰিৰ কাৱৈমাৰীত দুৰ্বৃত্তৰ আক্ৰমণত আহত এজন যুৱক বাইকেৰে অহা দুজনকৈ দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰ আক্ৰমণত আহত আব্দুল আজিজ নামৰ এজন যুৱক এইবাৰ শিৱসাগৰত ভুৱা বিত্তীয় প্ৰতিষ্ঠানে লুটিলে লাখ লাখ টকা শ শ গ্ৰাহক তথা জমাকাৰীৰ ধন লৈ উধাও হ'ল লক্ষ্মী থ্ৰিফ্ট নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান কলিয়াবৰত অসুস্থ অৱস্থাত দুষ্প্ৰাপ্য বৰটোকোলা চৰাই উদ্ধাৰ কৰা হৈছে কলিয়াবৰৰ বৰভকুলি গাঁৱৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰে আহত বৰটোকোলাটো আজোপা গছৰ তলত আহত হৈ পৰি আছিল বৰটোকোলা চৰাইটো স্থানীয় চিকিৎসা কেন্দ্ৰলৈ লৈ যোৱা হয় চৰাইটোক এইবাৰ চুৰৰ টাৰ্গেট বিবাহ মণ্ডপৰ কইনাৰ সামগ্ৰী মধঘৰীয়াৰ দ্য ক্ৰাউন বিবাহ ভৱনত বিয়াৰ মাংগলিক অনুষ্ঠানত বৰযাত্ৰী ৰূপত অহা এজন যুৱকে কইনাৰ বাবে অনা সোণৰ গহনা কাপোৰ লৈ উধাও হয় লংকাত সংঘটিত ভয়ংকৰ অগ্নিকাণ্ড নকুটিৰ জাঞ্জু বজাৰত সংঘটিত হয় এই অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত পোন্ধৰখন ব্যৱসায়িক প্ৰতিষ্ঠান চন্দ্ৰপুৰত অমৃত সৰোবৰ পুখুৰী খণ্ডাৰ নামত ভয়ংকৰ দুৰ্নীতি এবছৰত বাৰটা পুখুৰীৰ এটাও নহ'ল সম্পূৰ্ণ ভালুকৰ সাঙিত পৰিণত কেইবা কোটি টকীয়া অমৃত সৰোবৰ আঁচনি প্ৰতিভা থাকিলে যে জীৱনত আগুৱাই যাব পাৰি সেই কথাকে প্ৰতিপন্ন কৰিছে গহপুৰৰ এজন যুৱকে ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা ফটো পেষ্ট প্ৰতিযোগিতাত শ্ৰেষ্ঠ চিত্ৰশিল্পী হিচাপে বঁটা লাভ কৰিবলৈ সক্ষম হৈছে অমিত দাস নামৰ যুৱকজন মংগলদৈত আয়োজিত ৰাসভৱনলৈ বৰসভালৈ মাজত মাত্ৰ দুটা দিন বেজপৰাৰ বৰপথাৰত লক্ষাধিক ভক্তক আদৰিবলৈ চলোৱা হৈছে প্ৰস্তুতি একৈশ ফেব্ৰুৱাৰীৰ পৰা পঁচিছ ফেব্ৰুৱাৰীলৈ পাঁচদিনীয়া কাৰ্যসূচীৰে বৰসভা পালনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে ঢেকিয়াজুলিত বাৰ্মি চুপাৰী কঢ়িওৱা ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাৰ পাছতে পলায়ন কৰে চালক হেণ্ডিমেনে উত্তৰ গুৱাহাটীৰ শিলশাকত ভয়ংকৰ পথ দুৰ্ঘটনাত ডাম্পাৰ আৰু টাটা নেনোৰ মাজত মুখামুখি সংঘৰ্ষত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় নেনোখনৰ চালক ৰজাদুৱাৰৰ হেমন্ত দাস শীতৰ পৰশত ৰং সলনি হ'ল সেউজ কাজিৰঙাৰ চালে চকুৰোৱা কাজিৰঙাৰ সেউজ কোমল পৰিৱেশত এতিয়া শুকান মুগা বৰণৰ আস্বাদন জুয়ে পোৰা বিশাল ঘাঁহনিৰ ছাইবোৰেও অন্য ৰূপ দিছে কাজিৰঙাৰ চিৰপৰিচিত ৰূপ লাৱণ্যক দ্ৰুত সংবাদ অব্যাহত ৰাখিম লৈছো এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ভাৰতৰ ভিতৰত দ্বিতীয় তথা অসমৰ প্ৰথমটো ৰেলপথ ডিব্ৰু শদিয়া ৰেলপথত এতিয়া ৰেল চলাচল বন্ধ হৈ আছে ব্ৰিটিছে 1881-82 চনতে নিৰ্মাণ কৰি থৈ যোৱা ভাৰতৰ ভিতৰত দ্বিতীয় অসমৰ ভিতৰতে প্ৰথমটো মাকুম ৰেল জংচনৰ ঐতিহাসিক ডিব্ৰু শদিয়া ৰেলপথৰ ছটাকৈ ষ্টেচন বৰ্তমান মৰিশালিত পৰিণত হৈছে এয়া হৈছে পূব প্ৰান্তৰ একেবাৰে অন্তিমটো ৰেলৱে ষ্টেচন ১৮৮২ চনত স্থাপিত হোৱা এই ডিব্ৰু শদিয়া যিটো ৰেলপথ এই ৰেলপথটো ছটা ষ্টেচনৰ যিখিনি কোৱাৰ্টাৰকে আদি কৰি টিকট কাউণ্টাৰ টয়লেট ঘৰ বহুখিনি আছিলে জহীখুই ইতিমধ্যে গৈছে এইখিনি মেৰামতি কৰাৰ দাবীত আমি ডাঙৰ আঞ্চলিক ছাত্ৰসন্থাই আমি বিগত দিনত অটল আছিলোঁ আজিও সেই স্থিতিতে আমি অটল আছোঁ আৰু কিছুদিন প্ৰায় একমাহ হৈছে একমাহ হোৱাৰ লগে লগে এই ট্ৰেইনখন যিখন ডেমো ট্ৰেইন চলি আছে এই ডেমো ট্ৰেইনখন ইতিমধ্যে ৰেল বিভাগে বন্ধ কৰি দিছে এই ৰেল বিভাগৰ যিটো আচলতে কৌশলগত তেওঁলোকৰ যিটো কাৰণ সেই কাৰণটোক লৈ আমি তীব্ৰ ভাষাৰে আমি ধিক্কাৰ দিছোঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ এইকাৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ তেওঁলোকে নিশা 10:30 বজাত ট্ৰেইনখন দি আৰু পুৱা 4 বজাত ট্ৰেইনখন দি আচলতে তেওঁলোকে কি বুজাব খুজিছে তেওঁলোকৰ বুজাব বিচৰা কাৰণটো এটাই হ'ল যে 10:30 বজাৰ পৰা 11 বজাৰ ভিতৰত ট্ৰেইনখন চলিলে এটাও যাত্ৰী
ট্রেনত নুঠিব আর পুয়া 4 বজাত আহিলে ট্রেনখন কোনো কারণতে যাত্রী নুঠে সেই ব্যবস্থাটো দেখুৱাই লোকসানৰ যিটো ব্যবস্থা সেই ব্যবস্থাটো দেখুৱাই কৌশলগতভাৱে এই ৰেলখন বন্ধ কৰাৰ তেওঁলোকৰ যিটো ষড়যন্ত্র এই ষড়যন্ত্র আমি কেতিয়াও মানি ল'ব নোৱাৰো গতিকে স্পষ্টভাৱে সজোৰে আমি দাবী উত্থাপন কৰিব বিচাৰোঁ ৰেল বিভাগক অতি শীঘ্ৰে অতি সোনকালে এই ৰেলখন জনসাধাৰণ ইয়াৰ ব্যৱহাৰী আৰু ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হোৱাকৈ ট্ৰেইনৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ তাৰ লগতে লক্ষীমপুৰ লোকসভা সমষ্টি সাংসদ যিগৰাকী প্ৰদান বৰুৱা প্ৰদান বৰুৱাই এতিয়া 5টা বছৰ এপ্ৰিলত লোকসভা ইলেকশ্যন হোৱাৰ লগে লগে তেওঁ এতিয়া আহিব বিভিন্ন ধৰণৰ চলাহী কথা খাব মিথ্যাচাৰ আশ্ৰয় ল'ব কিন্তু বিগত 5টা বছৰে এই ট্ৰেইনখনৰ ক্ষেত্ৰত তেওঁ লোকসভা সদনত এটাও কিন্তু শব্দ মাত মতা আমি দেখা নাই গতিকে এইজন সাংসদক ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিয়াটো উচিত আৰু প্ৰত্যুত্তৰ দিবৰ কাৰণে মই আহ্বান জনাইছোঁ তাৰ লগে লগে স্থানীয় বিধায়কগৰাকীৰ ভূমিকাও তেওঁৰ কথা কৈ লাভে নাই তেওঁ অতি চতুৰ ব্যক্তি বুলি ক'লে ভুল কোৱা নহ'ব গতিকে আমি ৰেল বিভাগক অতি শীঘ্ৰেই এই ৰেল চলাচলৰ যিটো ব্যৱস্থা এই ব্যৱস্থা প্ৰৱৰ্তন কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ ইয়াৰ অন্যথা অনাগত দিনত কিন্তু ডাঙৰ অঞ্চল স্বাধীনতা আন্দোলনৰ ভূমিকা গ্ৰহণ কৰিব এই কথাটো স্পষ্ট কথা ডিব্ৰু শদিয়া ৰেলপথৰ বৰহাবজান হাঁহচৰা ডুমডুমা ৰূপাই চাইবিল তালাপ আৰু ডাঙৰি ৰেল ষ্টেচন 6টা বন্ধ কৰি দি ৰেল প্ৰশাসনে 1965 চনৰ ভাৰত চীন যুদ্ধৰ জীয়া সাক্ষী বিজড়িত ডিব্ৰু শদিয়া ৰেলপথত ৰেল সেৱা বন্ধ কৰি দিয়া ঘটনাই কি সূচায় বুলি এতিয়া অসমৰ সাংসদসকলকো সচেতন মহলে তৎস্তবান এৰিবলৈ ধৰিছে শেহতীয়াভাৱে ৰেল প্ৰশাসনে 2023 চনৰ নৱেম্বৰ মাহৰ পৰা উপৰোক্ত ৰেলপথটোত ডেমো ৰেল সেৱাও বন্ধ কৰি ৰাখিছে ইয়াৰ বাবে স্থানীয় ৰাইজৰ যথেষ্ট অসুবিধা তথা সমস্যাৰ সৃষ্টি হৈছে একেবাৰে পূব প্ৰান্তত অৱস্থিত শেষৰটো ৰেল ষ্টেচন ডাঙৰি ষ্টেচন বৰ্তমান গৰুগোহালিলৈ পৰিণত হৈছে সকলোৰে সুবিধা হোৱাকৈ পুনৰ যাতে ৰেল সেৱা আৰম্ভ কৰিব পাৰে তাৰ বাবে স্থানীয় ৰাইজে ভাৰতীয় ৰেল বিভাগক সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাইছে ষ্ট্ৰবেৰী খেতিৰে স্বাৱলম্বিতা নিদৰ্শন বাক্সাৰ 5গৰাকী কৃষকৰ গুৱাহাটী মহানগৰীলৈ ৰপ্তানি কৰিবলৈ সক্ষম হৈছে উৎপাদিত ষ্ট্ৰবেৰী প্ৰতি বিঘা খেতিত কৃষককেইগৰাকী উৎপাৰ্জন কৰিবলৈ সক্ষম হৈছে 2 লক্ষাধিক টকা পথাৰু আমাৰ বজাৰো আমাৰ লক্ষ্যৰে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন দেখুৱাইছে ৰাণীৰ মৈৰাপুৰৰ মাজপাৰা গাঁৱৰ প্ৰতিভা দাসে কাঠফুলা খেতি কৰি আৰ্থিকভাৱে লাভান্বিত হৈছে প্ৰতিভা দাস গোৱালপাৰা জিলাৰ শ্ৰী শ্ৰী সূৰ্যপাহাৰ মহাপীঠ স্থানত প্ৰতি বছৰৰ দৰে এইবেলিও মাঘী পূৰ্ণিমা উপলক্ষে 10 দিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী বিষ্ণু যজ্ঞসহ মেলা মহোৎসৱৰ আয়োজন কৰা হৈছে ৰাহুল গান্ধীৰ ন্যায়যাত্ৰা সফল নহয় তেওঁ এগৰাকী গুৰুত্বহীন ৰাজনীতিবিদ সম্প্ৰতি সমগ্ৰ দেশ মোদীময় হৈ আছে আমি লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশৰ 80খন আসনসহ 4খন আসন লাভ কৰিবলৈ সক্ষম হ'ম মন্তব্য বিজেপিৰ নেত্ৰী ৰীতা বহুগুণা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথেও যোগ দিব বিজেপিত পুত্ৰ আৰু 10-12জন বিধায়কক লৈ বিজেপিত যোগ দিব জ্যেষ্ঠ কংগ্ৰেছ নেতাজনে কমল নাথৰ লগতে আন 12 কংগ্ৰেছ বিধায়কেও যোগ দিব বিজেপিত কমল নাথৰ সাংসদ পুত্ৰ নকুল নাথেও বিজেপিত যোগদান কৰিব বিজেপিত যোগ দিয়া সন্দৰ্ভত কমল নাথৰ কৌশলী মন্তব্য বিজেপিত যোগ দিয়া নিদিয়াক লৈ কিয় ইমান উত্তেজিত হৈছে বুলি ওলোটাই সাংবাদিকক প্ৰশ্ন কমল নাথৰ দেশজুৰি কমলনাথে বিজেপিত যোগদান কৰা নকৰাকৈ চৰ্চা চলিছে কমলনাথে এতিয়ালৈকে কোনো মন্তব্য নকৰিলেও মধ্যপ্ৰদেশ বিজেপিৰ মুখপাত্ৰ নৰেন্দ্ৰ ছেলুজাৰ এটা টুইটে বিশেষ তাৎপৰ্য বহন কৰিছে কমলনাথৰ ভূপালৰ বাসগৃহৰ ওপৰত দেখা গ'ল গেৰুৱা পতাকা কমলনাথ বিজেপিৰ যোগদানৰ বাতৰিৰ পিছতে এনেদৰে বাসগৃহত উৰুৱালে গেৰুৱা পতাকা কমলনাথে কংগ্ৰেছ এৰি যোৱাৰ কোনো সম্ভাৱনা নাই এই দাবী জ্যেষ্ঠ কংগ্ৰেছ নেতা দিগ্বিজয় সিঙৰ এই খবৰ সংবাদ মাধ্যমৰ সৃষ্ট বুলি ক'লে কংগ্ৰেছ নেতাগৰাকীয়ে কমলনাথৰ বিজেপি গমন সন্দৰ্ভত কৌশলেৰে ধেমেলীয়া মন্তব্য কৰিলে জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে ক'লে কাশী বিশ্বনাথৰ কথা কম কমলনাথৰ কথা নহয় কমলনাথে কংগ্ৰেছ ত্যাগ কৰিব বুলি ওলোৱা বাতৰিৰ প্ৰতিক্ৰিয়া বিচাৰোঁতে ওলোটাই সাংবাদিকক প্ৰশ্ন মধ্যপ্ৰদেশৰ কংগ্ৰেছৰ মুৰব্বী জিতু পাটোৱাৰী ইন্দিৰা গান্ধীৰ তৃতীয় পুত্ৰ বিজেপিত যোগ দিয়া কথাটো আপোনালোকে বিশ্বাস কৰিব পাৰিছিলনে বুলি সাংবাদিকক প্ৰশ্ন নেতাগৰাকীয়ে একালত ৰাজীৱ গান্ধী আৰু সঞ্জয়ৰ লগতে কমলনাথকো পুত্ৰ বুলি চিনাকি দিছিল ইন্দিৰা গান্ধীয়ে
প্রাক্তন প্রধানমন্ত্রীগুলির কমলনাথক তৃতীয় পুত্র বলে চিনাকি দিয়েছিল সাংবাদিকক। সেইগী কমলনাথে কংগ্রেস এরি বিজেপি আহিব বলে শুনার পাছতে হাহাকার মধ্যপ্রদেশ কংগ্রেসের। কমলনাথৰ পিছতে এই চর্চাত মনীষ তিওয়ারী বিজেপিত যোগদানের সম্ভাবনা, বিজেপির সঙ্গে সঘন যোগাযোগত আছে মনীষ তিওয়ারী। কেবল অসম, বিহার কিংবা মধ্যপ্রদেশতে নহয়, দেশের সর্ববৃহৎ রাজ্য উত্তরপ্রদেশতো খহিছে বিরোধী ঐক্য। অখিলেশ যাদবর সমাজবাদী পার্টি এরি বিজেপিত যোগ দিয়ার প্রস্তুতি চলাইছে দহগী বিধায়কে। বিজেপির কেন্দ্রীয় নেতৃত্বর সেউজ সংকেত পালে সমাজবাদী পার্টি ত্যাগ করব দহ বিধায়কে। উত্তর প্রদেশ বিধানসভাত বর্তমান 98 বিধায়ক আছে সমাজবাদী পার্টির। বিজেপির বিধায়কর সংখ্যা 252, 403 বিধানসভাত শাসকীয় মিত্রজোটর মুঠ বিধায়কর সংখ্যা 298। সমাজবাদী পার্টির 10 বিধায়কে যোগ দিলে 308 বৃদ্ধি পাব এই সংখ্যা। বিরোধীক আক্রমণের মহামন্ত্র দিবলে দিল্লীত বিজেপির নেতা কর্মীক মহাবৈঠক। লোকসভা নির্বাচন 400 অধিক আসন পাত নিশ্চিত করবলে বিজেপির দুদিনিয়া রাষ্ট্রীয় পরিষদর বৈঠক। দিল্লীত বিজেপির মহাবৈঠকত দেশত হওয়া উন্নয়নক ভাষণ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর। স্বাধীনতার 75 বছরত 15 প্রধানমন্ত্রী করব নয়া কাম নরেন্দ্র মোদী অকলেই করা বলে মন্তব্য। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাক হাইকমান্ডর তলব। হাইকমান্ডর নির্দেশের পিছতে দিল্লীত উপস্থিত ভূপেন বরা। বিরোধী দলপতি দেবব্রত শইকীয়াও দিল্লীত উপস্থিত। এআইসিসির সাধারণ সম্পাদকে বুঝ লোব প্রদেশ কংগ্রেসের খহনিয়ার কারণ। কমলক্ষদেব পুরকায়স্থ বসন্ত দাসে কি পরিস্থিতি সরকারক সমর্থন দিলে সেই সন্দর্ভত কারণ দর্শাব লাগিব ভূপেন বরা দেবব্রত শইকীয়ায়। প্রদেশ কংগ্রেসের আর কোন কোন বিধায়কে মুখ্যমন্ত্রীর সঙ্গে সম্পর্ক রাখিছে সেই সন্দর্ভতো তথ্য বিচারিব কংগ্রেস হাইকমান্ডে। কংগ্রেসের বান্ধ ছিঙিছে। কংগ্রেসে নেতৃত্ব এরি ধরে রাখব পরা নাই। কংগ্রেসের বিধায়ক সকল এআইডিএফলে আহিবলে পুনের আহ্বান জানালে এআইডিএফর বিধায়ক রফিকুল ইসলামে। ভূপেন বরার সঙ্গে কাম করব নিবিচারে কোনো বিধায়কে, কিয়নো ভূপেন বরা নিজেই এজন বিজেপির এজেন্ট। জিতেন্দ্র সিং ভূপেন বরা মিলি আছে বিজেপির সঙ্গে। করিমগঞ্জের এআইডিএফর জয় হব বলে মন্তব্য এআইডিএফর করিমগঞ্জের প্রার্থী তথা বিধায়ক রফিকুল ইসলামর। আগন্তুক লোকসভা নির্বাচনত বিজেপির জয় নিশ্চিত। তৃতীয়বারলৈ নরেন্দ্র মোদী দেশের প্রধানমন্ত্রী হব। আনহাতে মহাজোটের বন্ধনত আউল লাগিব। রাহুল গান্ধী আর অরবিন্দ কেজরিওয়ালের দুর্যোগ নামিব এই গণনা তেজপুরের এজন যুব জ্যোতিষী দিব্যজ্যোতি শইকীয়ার। চামগুড়িত চোরাং কাঠভর্তি বাহন জব্দ। জব্দকৃত বাহনখন বন বিভাগক গতাই দিয়ে আরক্ষীয়ে। রহার গছপড়াত অবস্থিত ঐতিহ্যমণ্ডিত মা বসুন্ধরী থানর প্রাঙ্গণত তিনদিনিয়া কার্যসূচীরে আয়োজন 69 সংখ্যক ভৈমী একাদশী মেলা। শিবসাগর জেলার দিশাংমুখ মাজরবাড়ি গাঁত বর্ণাঢ্য কার্যসূচীরে উদযাপন মিচিং সমাজের অন্যতম কৃষিভিত্তিক উৎসব পহরাগ। দিশাংমুখর মনেশ্বর মিলি ক্ষেত্র 16 ফেব্রুয়ারীর 18 ফেব্রুয়ারী অনুষ্ঠিত হয় এই উৎসব। জাগিরোডত জলজীবন মিশন আঁচনির অনিয়ম সংঘটিত করার অভিযোগ। কুইয়া দলত নির্মীয়মান জলজীবন আঁচনির নিম্নমানের সামগ্রী ব্যবহার করার অভিযোগ স্থানীয় রাইজর। চিপস তৈয়ারের ব্যবহৃত আলু খেতি করে লাভান্বিত লুইত পরিয়া কৃষি বিকাশ উৎপাদন কেন্দ্র। উদ্যান শস্য খাদ্য সংসাধন সঞ্চালকালয় আর বরপেটা কৃষি বিভাগের উদ্যোগত 126 বিঘা মাটিত লেডি রোজেটা আর চিপসোনা আলু খেতি করে লাভান্বিত হয়েছে কৃষক। অসমৰ ঐতিহাসিক সত্রসমূহৰ সমস্যাৰ বিষয়েও সৰজমিন তদন্তৰ বাবে অসম চৰকাৰে গঠন কৰা সত্র আয়োগে পৰিদৰ্শন কৰে কামৰূপ জিলাৰ কোলা ঠাকুৰ সত্র। বঙাইগাঁও জিলাৰ অভয়াপুৰী থানাৰ অন্তৰ্গত লতিবাড়ীত অগ্নিকাণ্ড। স্থানীয় জুমৰ আলী নামৰ এজন লোকৰ বাসগৃহত অগ্নিকাণ্ড। নগদ প্ৰায় 50,000 টকাসহ 2,00,000 টকাৰ সম্পত্তিৰ ক্ষতি সাধন। 1983 চনত সংঘটিত হওয়া নেলির গণহত্যার ন্যায় প্রদান আর তিওয়ারী আয়োগের প্রতিবেদন রাজহুয়া নকরার প্রতিবাদত আমসুর উদ্যোগত প্রতি বছরে 18 ফেব্রুয়ারী দিনটি কোলা দিবস হিসাবে পালন করা হয়। নেলির গণহত্যা আর তিওয়ারী আয়োগের প্রতিবেদন রাজহুয়া নকরার প্রতিবাদত গোসাইগাঁওত আমসুর প্রতিবাদ। 1983 চনের নেলি গণহত্যার ন্যায় বিচারি দবকাতো আমসুর কোলা দিবস পালন। ডুমডুমার বরডুবি বস্তি লাইনত পথ দুর্ঘটনা কেন্দ্র করে উত্তপ্ত পরিস্থিতি। শনিবারে মটরসাইকেলের খুন্দাত বরডুবি বস্তি লাইনের জলেন মুন্ডা নামের এজন লোকে থিতাতে প্রাণ হেরুয়াইছে। শিবসাগরের লক্ষ্মীনাথ বেজবরুয়া শিশু ভবন প্রাথমিক বিদ্যালয়ের ব্যতিক্রমী দৃশ্য। বিদ্যালয়ের নামভর্তির প্রপত্র সংগ্রহ করবলে অভিভাবকে করলে ভিড়। মৈরাবাড়ির মুয়ামারীত জিওবেগ মথাউরি নির্মাণত চরম লুণ্ঠনের অভিযোগ একাংশ দুর্নীতিগ্রস্ত ঠিকাদারের বিরুদ্ধে। আজও গুয়াহাটির রাজপথ অবরোধ করে মহিলার প্রতিবাদ। মাদক দ্রব্যের বিরুদ্ধে গেরুয়ার প্রতিবাদ সাব্যস্ত করলে মহিলাসকলে। খরালিতো মাজুলীর ব্রহ্মপুত্র তীব্রতর খহনিয়া। মাজুলীর ভকত চাপুরীর গরু খুঁটির খহনিয়ায় ধারণ করেছে ভয়ানক রূপ। চিরাঙর বিজনীত আরক্ষীর অভিযানত বিজেপির এম সি এলে প্রদীপ বায়নের দেহরক্ষী সহ 8 জুয়ারীক গ্রেপ্তার।
গোলাঘাটর ধনশিরি মহকুমার অন্তর্গত নাগালেন্ড সীমান্তবর্তী সুঙাজানত পুনের নগা দুর্বৃত্তর সন্ত্রাস হাতত মারণাস্ত্র ল নগা দুর্বৃত্তর দলে গাঁত প্রবেশ করে দিন দুপরতে হত্যা করে বহুমূলিয়া যুবকুল। বাক্সাত প্রাক শৈশবকালীন যতন আর শিক্ষা বিষয়ক সজাগতামূলক অনুষ্ঠান। টিহু বরমা প্রাথমিক শিক্ষাখণ্ডর উদ্যোগত পি এম শ্রী আনন্দপুর প্রাথমিক বিদ্যালয় দিনজোড়া কার্যসূচী অনুষ্ঠিত হয় কর্মশালা। পলাশবাড়ীত রাইজর পথ অবরোধ, ভূ মাফিয়ার বিরুদ্ধে 17 নম্বর রাষ্ট্রীয় ঘাইপথত প্রতিবাদ। বরতেজপুর মধুপুরত রাইজে সাব্যস্ত করে প্রতিবাদ, ভূ মাফিয়া বিশ্বজিৎ দাস, পরাগ দাস, নিকুঞ্জ দাসর বিরুদ্ধে প্রতিবাদ। নতুন দিল্লীত বিজেপির রাষ্ট্রীয় অভিবর্তনত 11,000 অধিক বিজেপির নেতা কর্মীক আগন্তুক। লোকসভা নির্বাচনের রণ জয় করার মন্ত্র দিলে প্রধানমন্ত্রী নরেন্দ্র মোদী আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। 11,500 বিজেপি কর্মীক 370 আসন জয় করার মন্ত্র দিলে প্রধানমন্ত্রীগুলো। লোকসভা নির্বাচনের প্রচারের ব্লু প্রিন্ট প্রস্তুত করা হয়েছে অভিবর্তনত। দিল্লীত দুদিনিয়াক অনুষ্ঠিত রাষ্ট্রীয় অভিবর্তনের পিছতে অতি শীঘ্রেই বিজেপির লোকসভা নির্বাচনের প্রার্থী তালিকা চূড়ান্ত করার সম্ভাবনা, তৃণমূল পর্যায়ত বিজেপিক অধিক শক্তিশালী করা সন্দর্ভত আলোচনা করা হয় রাষ্ট্রীয় অভিবর্তনত। অহা 100 দিন নিজের বাবে নতুন লক্ষ্য স্থির করবলে বিজেপির নেতা কর্মীক আহ্বান প্রধানমন্ত্রী নরেন্দ্র মোদীর। প্রতিজন নতুন ভোটারের ওসরলৈ গৈ বিগত 10 বছরের কামর খতিয়ান আর পরবর্তী 10 বছরের কামর কথা কবলৈ আহ্বান। বিজেপির অভিবর্তনত বিগত 10 বছরের খতিয়ান দিলে প্রধানমন্ত্রী মোদীয়ে। বিগত 10 বছর সাহসী সিদ্ধান্তর বছর আছিল বলে মন্তব্য। 500 বছর পিছত অযোধ্যাত রাম মন্দির নির্মাণক ঐতিহাসিক সিদ্ধান্ত আখ্যা। 7 দশক পিছত 370 ধারা আঁতরি দেশের পর। অভিবর্তনত ভাষণ প্রদান করে বিরোধী কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক হল প্রধানমন্ত্রী নরেন্দ্র মোদী। আর জখলাবন্ধার আমগুড়িত পথ দুর্ঘটনা, অচিনাকি বাহনের খুন্দাত নিহত বাইক আরোহী, নিহত বাইক আরোহীজনের নাম লক্ষ্মীরাম বেগ।